শালি ধানৰ কঠীয়া ফুটিবা লিখাকে ফুটি আছে আৰু ডাঙিকেইডাল কিয় আইছা ঐ শুনই আজি কৈছিলো মাৰ্কেট গৈ চবেই নিজৰ ড্ৰাইভ চুলি কাটি আহিবি বুজিছা নাই ঐ শুন হোষ্টেলত আজি কোন আহিব জান নে নাই শুন আজি আমাৰ হোষ্টেলৰ ছুপাৰ ছিনিয়ৰ ৰমেন দা আহিব কোনোবাই চিনি পাওঁ নাই পাওঁ দাদা কোনাই কোন অসমৰ বৰ্তমান জলসিঞ্চন মন্ত্ৰী দাদা অঁ বঢ়িয়া আৰু তেখেত আমাৰ হোষ্টেলৰে এক বৰ্ডাৰ আছিল গম পাইছ হয় কিয়া এই আপুনি ভালে আছে আপোনাক কোৱা নাই খাই ল'ব এই এই নহয় আপুনি কামটো কৰি দিয়ক মোক সোনকালে সমষ্টিৰ মানুহেও বিচাৰি আছে আৰু ৰাইজৰ কথাটো গম পায় ন হ'ব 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 তুমি ইয়াতে ৰখা আৰু এই হ'ব চাম চাম দাদা আহক দাদা আহক চাইড দে চাইড দি চাইড দে লাইনটো বনা ভালকৈ লাইন হয় লাইন হয় আই দাদা আহি গ'ল আরে কি চাই আছো তহতে আরে হাত থাপনি বসা আক হব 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 কথাটো হল এই হোষ্টেলটো আমার গৌরব হয় আমার অহংকার ইয়ার পা গুছি গলেহে ফিল করিবা মই আজিও বারে বারে ঘুরি আহো এই পাগলামিবোৰ স্মৃতিবোৰ বিচাৰি বাকি পঢ়া শুনা ভালকে কৰিবা জীৱনত যেতিয়াই বিপদত নপৰা কিয় মই আছো তোমালোকো থাকিব লাগিব মোৰ লগত ঐ আমি আছো দাদা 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 আমি আছো আৰু ইহঁতেও থাকিব থাকিব নে নাথাক থাকিম থাকিব নে নাথাক থাকিবই লাগিব থাকিবই লাগিব ইয়েছ দাদা হেল্ল' দাদা এবাৰ আৰ চি চিটো আপ আপ দিব দিয়ক হোষ্টেলখনৰ পৰিৱেশটো বৰ ঠাণ্ডা আছে কিন্তু মই বহুত হোষ্টেল ঘূৰিলোঁ কিন্তু ঠাণ্ডা পৰিৱেশৰ হোষ্টেল পোৱা নাই কিন্তু আজিলৈকে এই ৰমেনে অহাৰ কাৰণে হোষ্টেলটো ঠাণ্ডা নহ'লে হোষ্টেলটো গৰম আচ্ছা পানী অকণ পাম নেকি এই ভাগি পানীটো দিয়াচোন Thank you.